দিবও নালাগে প্ৰথমবাৰৰ বাবে চৰকাৰী চাকৰিত আজি আমি সম্পূৰ্ণভাৱে স্বচ্ছতা লৈ আহিব পাৰিলোঁ আজিৰ সভাত মই আকৌ ঘোষণা কৰিছোঁ যে এইবাৰ ইলেকশ্যনৰ পিছত আমি আকৌ পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম এক লাখ দিয়া হৈ গ'ল আৰু পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম আমাৰ যেতিয়া চৰকাৰ হৈছিলে তেতিয়া আমি কৈছিলোঁ যে আমি অৰুণোদয় আঁচনি আনিম মানুহে ভাবিছিল অৰুণোদয় মানে কি তেতিয়া মই ৰাইজক কৈছিলোঁ যে মোদীজীয়ে বেংক একাউণ্ট বনাই দিলে এতিয়া বেংক একাউণ্টত আঠশ ত্ৰিছ টকাকৈ আমি মহিলাসকলক দিয়াৰ ব্যৱস্থা কৰিম মানুহে বিশ্বাস কৰা নাছিলে লাহে লাহে বিশ্বাস কৰিলে অৰুণোদয় গৈ চাৰে বাৰশ টকা হ'ল